শুনিছোঁ চালা বেটা তই বিয়া কৰিবলৈ এজনী ছোৱালী বিচাৰি পালি নেকি বেলেগ ছোৱালী পৰি গ'ল নেকি আৰে এজনী ছোৱালী বিয়া কৰাৰ আগত তই এবাৰ কিয় ভাবি নাচালি এই ছোৱালীজনী ক'ৰবাত কেনেবাকৈ কেণ্ডিডেট থাকিব তুই এইবোৰ কি বলো কি আছ সি বেটা হাঁহকে মুখ মেলি চাই আছে একো প্ৰশ্নৰ উত্তৰ দিব পৰা নাই কেনেকৈ দিব কথা জানিল তোৰ আজি মনটো বৰ বেয়া কিয় বেয়া লাগিব কিয় বেয়া লাগিব আৰে মই ইমান শিশু প্ৰতিবেশী নহয় যে চচুৱে ভাল হ'লে মই বেয়া পাম চালা মাল খাব পাৰোঁ মাল খাই খাই নিজৰ জীৱন চালা বৰবাদ কৰি দিব পাৰোঁ তথাপিও মই বেলেগৰ বেয়া চিন্তা কেতিয়াও নকৰোঁ অ' বাই ভাল লাগিছে সঁচাকৈ ভাল লাগিছে তাই বিয়া হৈ গৈছে ভাল লাগিছে আৰু ভাল লাগিছে তাইক মোৰ মনৰ কথা কোৱা নহ'ল তাই বেচেৰিয়ে মোৰ মনৰ কথা বুজাৰ চেষ্টাই নকৰিল তাই কেনেকৈ বুজিব তই কেতিয়াবা তাইক কিবা কৈছ জানো কৈছ নে কি কোৱা হ'লে মই তাই বিয়াত আজি কাম কৰি মৰিব লাগে হা বাপেকে যাবলৈ দিলেহেঁতেন ৰাম পিটন দি খেদালেহেঁতেন ৰভা তলৰ পৰা এতিয়া কাকো নকলোঁ কাৰণে কোনেও কথাটো নাজানে কাৰণে তাই বিয়ালৈ মই যোৱাৰ সৌভাগ্য হৈছে তাই কইনাৰ সাজত দেখাৰ সৌভাগ্যকণ হৈছে এনেই ধুনীয়াই লাগিছে কিন্তু মোৰ কইনা হোৱা হ'লে আৰু বেছি ধুনীয়া লাগিলে ও গহনাও কিন্তু পিন্ধিছে দেই ওলমি আছে সোণৰু ভিৰা ওলমি আছে কাপোৰো বঢ়িয়া পিছে ৰঙা টিকটিকীয়া ৰঙা নাই কপালৰ খেদি খুদি কিবা ভাল লগা নাই অ' এনেকুৱা লাগিছে আশীৰ্বাদ কৰিছো তাই ভাল হওক মোৰ যি হয় হওক তাই ভাল হওক আশীৰ্বাদ কৰিছো মনটো বেয়া লাগিছে এই আগৰ সপোনবিলাকৰ কথা ভাবি দুখ লাগিছে মই কি সপোন দেখিছিলো জানো তাইক লৈ তাই ৰঙা কাপোৰ পিন্ধিব মই বেসুৰা গীত গাম তাই মোৰ মুখৰ সোপা মাৰি ধৰিব তাই নিজেই এটা গীত হৈ কি ধুনীয়া সপোন আছিল এইবিলাক বহুত বেছি কথা কৈছ তই বহুত বেছি দেউতাই কৈছিল সীতা হৈ চলিবলৈ গতিকে আজি আপোনাৰ এই স্বৰটোৰ কোনো প্ৰত্যুত্তৰ মই নিদিওঁ কমচে কম এটা দিনৰ কাৰণে হ'লেও দেউতাৰ নীতি শিক্ষা মই মানি চলি কিন্তু আজিৰ পাছত আৰু মই সীতা হৈ নচলো টকা নাপালে তই কিন্তু মোৰ হাতত আৰু মাৰ খাব লাগিব তেতিয়া কি কৰিবি কি কৰিবি দুহাতত অসুৰৰ দুটা কটা মুণ্ড লৈ গোটেই দুনিয়াখন ঘূৰি ফুৰিছিল মা কালিয়ে ময়ো তেনেকুৱাই কিবা এটা কৰিম চাগে মুণ্ডটোক বচাই ৰাখিব কন্যা সন্তান জন্ম দিছে কাৰণে মাক দেউতাকবোৰে সদায় ব্লেকমেইলিঙৰ পাত্ৰ হৈ থাকিব আপোনালোকৰ দৰে পাপত গজা অভিজাত লোকৰ প্ৰবঞ্চনাৰ বলি হৈ থাকিব সেই অন্তত মই কেতিয়াও হ'বলৈ নিদিওঁ তুমি কিন্তু বৰ বেছিকৈ মুখ মেলিছা বোৱাৰী বৰ বেছি সাহস কৰিছা তুমি মোৰ আগত আপোনালোকে মোৰ সাহস আৰু ধৈৰ্যৰ পৰীক্ষা লৈছে যেতিয়া মইতো আৰু পৰীক্ষাৰ্থী নোহোৱাৰ প্ৰশ্নই নাহে আৰু নম্বৰ দিয়া যিমানে কৃপণালী নকৰক কিয় সাহস আৰু ধৈৰ্যৰ পৰীক্ষাত আপোনালোকে মোক 10ৰ ভিতৰত 10 দিবলৈ বাধ্য ওলাই যায় এতিয়া এইখন ঘৰৰ পৰা বোৱাৰীবোৰ আপোনাৰ পাকঘৰৰ কেৰাহীটো নহয় মা যে চিকচিকাই থকালৈকে জুইত পুৰি পুৰি মাৰিব আৰু ক'লা পৰি গ'লে বাহিৰে দলিয়াই দিব ইমান সস্তীয়া কেৰাহী মই নহয় কি বিচাৰিছা তুমি কি বিচাৰিছা তুমি আমাৰ বিৰুদ্ধে কৰি যাবা আৰু আমি নীৰৱে সহ্য কৰি যাম সহ্যটো কৰিব লাগিব দেউতা বুকুত মতলবৰ জুই কৰি জ্বলাই লৈছে যেতিয়া তাক পুৰা নোযোৱালৈকে কোনেও তোৰ ৰেহাই নাপায় তোমাক মই এতিয়াই নি বাপেৰৰ ঘৰত দলিয়াই থৈ আহিব পাৰোঁ আৰু তাৰ পাছত যদি মই মুখ খুলি পেপাৰ ট্ৰেইন লগত আপোনালোকৰ ভদ্ৰলোকে মুখাকেইখন খুলি দিওঁ তেতিয়া আপুনি আজিয়ে গন্তি কৰি লওক ইলেকশ্যনত আপুনি কেইটা ভোট পাব আৰু যদি মোক সহ্য কৰিব ক্ষমতা আপোনালোকৰ নাই তেনেহ'লে মোক নিজৰ ঘৰত উভতাই থৈ আহক কিন্তু সৰুতে কাৰোবাৰ আঙুলিত ধৰি দোকানলৈ গৈ ললিপপ কিনাৰ ষ্টাইলত মই এইখন ঘৰৰ পৰা ওলাই নাযাওঁ কেনেকৈ যাবা যিদৰে ধুলে ডবৰে এইখন ঘৰলৈ মোক বিয়া কৰাই আনিছিল একেই ষ্টাইলত বেণ্ড পাৰ্টি বজাই ফটকা ফুটাই মোক নিজৰ ঘৰত উভতাই থৈ আহিব লাগিব আপোনাৰ ল'ৰাই বৰকৈ ব্ৰেকআপ পাৰ্টি কৰে নহয় এই যে প্ৰেমিকাৰ লগত এৰা এৰি হোৱাৰ পাৰ্টি আপোনালোকে মোৰ ক্ষেত্ৰতো বিয়া পতাৰ নিচিনাকৈ বিয়া ভগাৰ পাৰ্টি দিব লাগিব সমাজক মাতি আনি ক'ব লাগিব যৌতুক নিদিয়াৰ কাৰণে আপোনালোকে মোক
নিজৰ ঘৰৰ পৰা খেদিবলৈ ওলাইছে তেনে কিবা কৰিলে এইখন ঘৰৰ পৰা মই বিদায় ল'ম সেইবোৰ মই কেনেকৈ কৰিম সৎ সাহস থাকিব লাগিব দেউতা সৎ সাহস থাকিব লাগিব সৎ সাহসেৰে কৰা পাপবোৰেও কেতিয়াবা পুণ্যৰ ফল দিয়ে তাৰমানে এইখনে তোৰ সুখৰ সংসাৰ এইখন সংসাৰকে ইমান দিন টানি ফুৰিছিলি বহুত শাহুৰ গিৰিয়েৰে ভৰা এখন অতীব সুন্দৰ সুখৰ সংসাৰ চালা তোৰ শিক্ষা দীক্ষা আছে জ্ঞান বুদ্ধি আছে তাৰ কেনেকৈ এখন সংসাৰৰ সদস্য হ'বলৈ তোৰ লাজ নালাগে লাজ নালাগিল জঘন্য মানুহক সৰু এটা হাহুৱাই স্বামী বুলি সম্বোধন কৰিবলৈ তোৰ লাজ নালাগে আৰে যেতিয়াই পৃথিৱীত অসুৰৰ ৰাজত্ব হয় তহঁতৰ ছোৱালী কি কৰে জান চালা দেৱী ৰূপ ধৰি সিহঁতক নিধন কৰ আৰু তই কি কৰিছ অসুৰৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি দৌৰি আহি ঘৰ পাইছ তোৰ লাজ নালাগে আরে তই দেখোন জয় মা কালী বুলি তামাম পূজা কৰ হা হে মা কালী ৰণচণ্ডী নৃত্য এৰি ভিজা মেকুৰী হ'বলৈ তোৰ লাজ নালাগে সিহঁতে আটাইকেইটাই ধৰি বান্ধি মোক জ্বলাই চাই কৰি পেলালে মৰি যাব লাগিছিল অসুৰৰ অত্যাচাৰ সহ্য কৰি থকাতকৈ মৰি যোৱা বহুত ভাল আৰে সিহঁতৰ লগত যুদ্ধ কৰা যদি শক্তি দেহন নাই চিতাত বহি দিয়া বহুত ভাল 10 মাহ 10 দিন পেটত বোজা বান্ধি তৰে মানুহ জন্ম দিয় আমাৰ দৰে চালা মানুহ জন্ম দিয় মানুহ আৰু সেই মানুহে যেতিয়া তহঁত অত্যাচাৰ কৰে জ্বলাই মাৰিব বিচাৰে চালা তহঁত জীয়াই থাকি কি লাভ আছে জানো মৰি যা আৰে জানা মৰি যা না মৰি যা নমৰো মই ইমান সহজতে সিহঁতৰ ওচৰত হাৰি নাযাওঁ মই যুঁজিম মই সিহঁতৰ লগত মৰিলেও মৰিম কিন্তু যুঁজিহে মৰিম মই হাত দীঘল মানুহ গুণ্ডাৰ পৰা পুলিচলৈকে হাতৰ মুঠিত পাৰিব যুঁজিবি যুঁজাৰ শকতি আশ্বাস কলিজাটো উতলাই ল বুকুৰ তেজবোৰক আৰু বেছি ৰঙা কৰি সিহঁতে মোক কৰা অত্যাচাৰ প্ৰবঞ্চনা বিশ্বাসঘাতকতাৰ নগদ হিচাপ ল'ম মই সিহঁতৰ পৰা কেৱল নিজৰ কাৰণে নহয় মহেন্দ্ৰ কেৱল নিজৰ কাৰণে নহয় বহুত আশা বহুত সপোন বুকুত বান্ধি উকা কপালখন ৰঙা কৰা প্ৰত্যেকজনী ছোৱালীৰ কাৰণে যুদ্ধ কৰি মই সিহঁতৰ লগত কেৱল প্ৰতিশোধেই নহয় ভৱিষ্যতে যেনে কোনো নিজৰ বোৱাৰীক নিজৰ পত্নীক এনেকৈ জীৱনতে জ্বলাই মৰাৰ সাহস কৰিব নোৱাৰে তাৰ ব্যৱস্থা কৰি থৈ যাম মই মেঘালী ৰূপালী সোণালী হৈ নহয় মা কালী হৈ ধৰা দিম সিহঁতৰ সন্মুখত মা কালী এইবিলাক কৰিবলৈ গ'লে তই পলাই ফুৰিব লাগিব চিকাৰী কুকুৰৰ দৰে তোক বিচাৰি ফুৰিব চিকাৰ কৰিব জানিলে চিকাৰী কুকুৰকো চিকাৰ কৰিব পাৰি মহেন্দ্ৰ কেৱল তই মোক আশ্ৰয় দিব লাগিব দেউতাৰ কাষলৈ যা নাই দেউতাৰ ওচৰত সিহঁতে মোক সহজতে ঢুকি পাব থানালৈ যা আৰে থানালৈ গ'লে সিহঁতে মোক জীৱনতে জ্বলাই লাশ বনাই পেলাব মহেন্দ্ৰ নাই মহেন্দ্ৰ এতিয়া আৰু তোৰ বাহিৰে মোৰ আন কোনো বেলেগ নিৰাপদ আশ্ৰয় নাই মহেন্দ্ৰ হে মহেন্দ্ৰ তই ক না মোক দিবিনে আশ্ৰয় তই মহেন্দ্ৰ মোক দিবিনে আশ্ৰয় তই মহেন্দ্ৰ মোক দিবিনে আশ্ৰয় তই কিয় হাঁহি দিলে নাই হঠাতে শায়ৰী এটা মনত পৰি গ'ল অসমীয়া শায়ৰী
কলিজাৰ ফুলপাহ শুকাই গ'ল অ কলিজাৰ ফুলপাহ শুকাই গ'ল অ কোনেও নিদিলে পানী আরে কাৰোবাৰ লাগিছে পিয়া কেনেকৈ আনি দিও গোলাপ পেপাহী সালা মদাহিৰ জান আরে কান্দিয়কাৰী সকলে শুনিল মা কালি ৰণচণ্ডী মূৰ্তি নেৰাখলৈকে হে মহেন্দ্ৰ কলিতাই এচিপি মতো মুখন নিদিয়ে সালা মদৰ বটলত হাত নিদিয়ে মা কালি ৰণচণ্ডী নৃত্যৰ হিত কৰিব হিত কি কৰা উচিত আই ছোৱালী সাজু হ ঘোৰ অমাৱস্যা আহি আছে মই নোৱাৰো মাৰিব লাগিব কিয় নোৱাৰিবি মাৰিব লাগিব আরে মাদের হকিরা যদি বলে কি একবার হে ছিলি তাকে জানা ওরা ভুলে যা হাত করে ক্ষমা বিচার কগে যা তোর ভুল হইছে যা তুই মানিলে প্রতিবাদ করবি মারিলে পড়বি চলালে চলবি জানা যদি হয় মারিলে পড়বি চলালে চলবি জানা খবর পালে জনাব লাগে বিজ্ঞাপন দিছে লগতে হেৰি ফটো এনা বৰ্তমী ছোৱালী এজনী কেতিয়াও মোৰ কন্যা হ'ব নোৱাৰে তোমাৰ কন্যা হ'বলৈ মই অহাও নাই অ দেউতা বিয়াৰ দিনাখনে যে সেই চিনাকিটো তুমি মোৰ পৰা কাঢ়ি লৈ গুচি গৈছিলা সেই কথা খুব ভালকৈ মনত আছে অ মোৰ দেউতা মনত আছে যদি আহিছ কিয় এবাৰ তোমালোকক চাই যাওঁ বুলি আহিলো হঠাৎ যদি মৰি যাওঁ দেখাই নাপাম নহয় এইবোৰতো কি কৈ আছো বাইদেউ তুমি মোক ভাল ছোৱালী হ'বলৈ কৈছিলা দেউতা হৈছিলো বিয়া হ'বলৈ কৈছিলা হৈছিলো ভাল বোৱাৰী হ'বলৈ কৈছিলা তাকো হৈছিলো যদি প্ৰতিবাদ নকৰাকৈ যৌতুকৰ জুইত জ্বলি পুৰি ছাই হৈ যাবলৈ ক'লাহেঁতেন দেউতা তাকো কৰিলোহেঁতেন কিন্তু নকলাই যেতিয়া বদনামী পাগলী হলোৱেই যেতিয়া এতিয়া আৰু ভাল হৈ থাকিবলৈ চেষ্টা নকৰো হয় মাৰিম নহয় মৰিম তই জানা মাছনি ইহঁতে বিচাৰি আহিলে মহা পয়মাল হ'ব তই নুবুজ কিয় চব বুজি কৈছো দেউতা চব বুজি কৈছো আমাৰ ছোৱালীবোৰৰ কাৰ ওচৰত কিমান মূল্য আছে কাৰ ওচৰত কিমান অস্তিত্ব আছে আজি চব বুজি গৈছো দেউতা চব বুজি গৈছো সৰুতে যে আমাৰ ঘৰৰ সন্মুখত এটা ডাষ্টবিন আছিল মনত আছে দেউতা ডাষ্টবিনৰ জাবৰবোৰক এসময়ত উলিয়াই নিয়া হৈছিল আৰু দূৰলৈ নি জ্বলাই দিয়া হৈছিল আমি ছোৱালীবোৰো ঠিক তেনেকুৱাই নেকি অ দেউতা এসময়ত উলিয়াই দিলা আন কোনোবাই নি জ্বলাই দিলে কিন্তু মোৰ লগত যি দশা হ'ল সেয়া মই আন কোনো ছোৱালীৰ লগত কেতিয়াও হ'বলৈ নিদিওঁ মৰাৰ আগে গোটেই পৃথিৱীখনক মই দেখুৱাই থৈ যাম যৌতুক দাবী কৰাটো কিমান ডাঙৰ পাপ আৰু সেই পাপৰ শাস্তি কিমান বেছি ভয়ংকৰ ভালকে থাকিবি ভণ্টি দেউতাৰ অন্তৰত মই বহুত আঘাত দিছো তই অন্তত নিদিবি তুমি আশীৰ্বাদ মোক নিদিয়া বুলি জানো তথাপি সেৱা এটা কৰো দিয়া দেউতা বুলি তোমাক এইটো মাতিছো কিবা খাইছিলে নাই কিবা খাবলৈ পাইছিলে নাই পাগলীবোৰৰ ভোক নালাগে দেউতা তাই পাগলী নহয় তাই মোৰ ছোৱালী হয় সোণৰ পালে মাজনী
জীয়াই থাকিলে একেলগে জেললৈ যাম জেলৰ ভাত সাজ একেলগে বহি খাম মহিলা একেলগে চিতাত শুই দিম চাই হৈ যাম আজি তলে পলাই ফুৰিব লাগে একেলগে পলাই ফুৰিম তাই মোক লুকুৱাই ৰাখিব মই তাইক লুকুৱাই ৰাখিম আৰু ইমানখিনি বুজা পৰা থাকিলে বিয়া হোৱাৰ কি ডাল দৰকাৰ আছে বা সেই বুলি কওঁতে সি মোৰ ভাই হয় তাৰ বাহিৰে মোৰ আৰু কোনো নাই নিজৰ প্ৰতিশোধৰ জুই কৰাত তাকো জ্বলাই চাই নকৰিবা মই বৰ নিথৰুৱা হৈ যাম বাইৰ কথাত নধৰিবি এজনী এনেই পেন পেনাই থাকে হ'লেও বাই ঠিক কথাই কৈছো বৰ্তমান মই এজনী ভয়ানক পাগলী মই জীয়াই থকালৈকে সিহঁতে নিষ্ঠাৰ নাপায় মহেন্দ্ৰ তই জীয়াই থকালৈকে মই তোক এৰি নাযাওঁ তই নুবুজো কিয় মৃত্যুৱে মোক খেদি ফুৰিছে মৃত্যুতকৈ তীব্ৰ বেগেৰে তোক খেদি ফুৰিম য'ত মৃত্যুৰ কোনো পাত্তা নাপাব তই কিয় ইমান মোক কেয়াৰ কৰি আছ হা কিয় আৰে স্বয়ং দেউতাই মোক ত্যাগ কৰিছে তই কিয় নোৱাৰ আৰে গোটেই সমাজখনে মোক ঘিণ কৰিছে তই কিয় নোৱাৰ ঘিণ কৰিব হা কোন হয় তই মোৰ কাৰণে কিয় ইমান দয়া কৰি আছ তই মোক কিয় ইমান পুতৌ কৰি আছ তই মোক কোন হয় তই মোৰ কাৰণে কোনো নহয় শুনিছ নহয় তুমি একোৱেই নহয় একো নহয় কাৰণে মৰম কৰিছো দয়া কৰিছো পুতৌ কৰিছো এইবাবেই যে তই মোৰ একো নহয় যা যা আৰে চালা দেউতাৰ ওচৰত টিউচন কৰিবলৈ যাওঁ মনে মনে তোৰ চকুলে চাওঁ তই দেখাৰ আগতে চকু নমাই আনো কিয় জান কাৰণ তই মোৰ একোৱেই নহয় বিয়া হৈছিলি বিয়া হৈ গুচি গৈছিলি তোৰ বিয়াত নে কান্দিবলৈ মন গৈছিল বুকুত ভুকুৱাই ভুকুৱাই চিঞৰি চিঞৰি কান্দিবলৈ মন গৈছিল নাকান্দিলো এইবাবেই যে তই মোৰ একোৱেই বিয়া হৈ গুচি আহি কষ্ট পালি তোৰ কষ্ট দেখি মৰম কৰিবলৈ মন গৈছিল বুকুৰ মাজত সোমাই আশ্ৰয় দিবলৈ মন গৈছিল নিদিলো এইবাবেই যে তই মোৰ একোৱেই নহয় ঠিকেই কৈছ মহেন্দ্ৰ আমি কোনো কাৰো একোৱেই নহয় আৰে কাৰোবাৰ কিবা হোৱা হ'লে মই আহি তহঁতৰ ডিঙি তেনেকৈ ওলমি থাকিব নালাগিলহেঁতেন ওচৰত থানাখন থকাৰ পিছতো থানালৈ যাবলৈ এনেকৈ মই ভয়ত পেপুৱা লাগি থাকিব নালাগিলহেঁতেন শহুৰ আৰু স্বামীৰ চিতাখন জ্বলাবলৈ এনেকৈ মই দিন ৰাত একাকাৰ কৰি থাকিব নালাগিলহেঁতেন এটা কথা কৈছোঁ মহেন্দ্ৰ আৰে মইতো মৰিমেই মোৰ লগত লাগি থাকিলে তইতো মৰিব পাৰ তোৰ ভয় নালাগেনে একেবাৰে চিনেমাৰ হিৰোইনৰ দৰে প্ৰশ্ন কৰিছে কথা কি হা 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 তই একেবাৰে চিনেমাৰ হিৰোৰ দৰে উত্তৰটো দেছে চিনেমা চোৱাৰ অভ্যাস নাই জানো যে বহুত দিন আগতে চোৱা এখন চিনেমাৰ এটা হিৰোইক এষাৰ কথা মোৰ এতিয়াও মনত আছে কি জানো কি আৰে প্যাৰ কিয়া তু ডৰনা কিয়া কেন্দুৰ ৰঙা পাউডাৰৰ গুৰি সংসাৰখন চলাৰ ষ্টেজ ঘৈণীয়েকবোৰ টকা ঘটা মেচিন নাইবা জোতাৰ গছত পৰা পোক পৰুৱা তোৰ যে মানুহক শিক্ষা দিবলৈ মোৰ নিচিনা পাগলীৰ চালাত জন্ম হ'বই লাগিব মই আহিছোঁ মাজনী কালি এডাল গুণ্ডাই তোৰ ভনীয়েৰক কলেজৰ সন্মুখৰ পৰা উঠাই লৈ গৈছে ফোন কৰি কৈছে মোক আজি ৰাতিৰ ভিতৰত যদি তই সিহঁতৰ ওচৰত চাৰেণ্ডাৰ নকৰ তেতিয়াহ'লে ভনীয়েৰক বোলে সিহঁতে এইবাৰ মোৰ ভনীৰ গাত হাত দিলে আনকি পুলিচক জনাবলৈ মানা কৰিছে নহ'লে বোলে ভনীয়েৰৰ ইমান বেয়া দশা কৰিব যে কিন্তু সেইবোৰে নাভাবিবা দেউতা তোমাৰ ছোৱালীয়ে যুদ্ধ নকৰাকে মৰিব বুলি ভণ্টিৰ একো হ'বলৈ নিদিয়ে তাই কিন্তু যুদ্ধ নকৰাকে নমৰেও তাই যদি ইমান সহজে সিহঁতৰ ওচৰত চাৰাণ্ডাৰ কৰি দিওঁ মোৰ এই বুকুৰ জুইকুৰা কেতিয়াও হাত নপৰিব দেউতা আৰু চিতাৰ জুইতকৈও এই বুকুৰ জুইকুৰা বহুত বেছি ভয়ংকৰ দেউতা বহুত বেছি ভয়ংকৰ মোৰ লগত পাৰিছে
মোৰ অকণমানি অবুজে ল'ৰাটোক মাৰি পেলাইছে তাই ভাই মানে মোৰ ল'ৰাটোক যিমান শাস্তি দি মাৰিছে তাক দুগুণ শাস্তি দি মাৰিম তাই মোৰ ল'ৰাটো যেনেকৈ নিথৰ হৈ পৰি গৈছিল তাইকো মই নিথৰ কৰি পেলাম হেপা নপলালৈকে চাই থাকিম তাক ডেড বডি মোৰ ল'ৰাটোকো মাতিম তোৰ হত্যাকাৰীক মই কি দখা কৰিলো তই এবাৰ চাই থাকি মজা লাগিব বৰ মজা চিন্তা নাথাকিব এনেই এনেই ইমানকৈ নাহাঁহিবি মনোৰঞ্জন চৌধুৰী নহ'লে পাছত যন্ত্ৰণাত ছটফটাবলৈ তোৰ চলা শক্তি নাথাকিব মোৰ সংকৰা তোল তোৰ ভুল তই স্বীকাৰ কৰ কৰ স্বীকাৰ কৰ কৰ একো কৰিব নোৱাৰো তই মোক একো কৰিব নোৱাৰো মই এমএলএ হ'ম মিনিষ্টাৰ হ'ম তই থাক আমাৰ ছোৱালীবোৰৰ মনবোৰ বৰ কোমল সহজতে হাঁহি দিওঁ সহজতে কান্দি দিওঁ সহজতে সপোন দেখোঁ বহুত সপোন বুকুত বান্ধি হোমৰ জুইৰ আগত বহোঁ সেই পবিত্ৰ জুইকুৰা সাক্ষী কৰি লৈ সেই পবিত্ৰ বান্ধোনত বান্ধ খাওঁ স্বামীক চালা ভগৱান জ্ঞান কৰোঁ তেওঁৰ প্ৰতিটো কথাক বেদ বাক্য বুলি মানি লওঁ কিন্তু তহঁতে কি কৰ সেইবোৰক দুৰ্বলতা বুলি ভাবি আমাৰ ওপৰত অত্যাচাৰ চলাওঁ হা নিৰ্যাতন চলাওঁ কিছুমানে ভাবে বোৱাৰীবোৰ টকা ঘটা মেচিন ঘৈণীয়েকবোৰ চালাত ডাষ্টবিনৰ জাবৰ পেলাইও দিব পাৰি জ্বলাইও দিব পাৰি কিন্তু এতিয়া আৰু সেই সময় নাই মনোৰঞ্জন চৌধুৰী তোৰ দৰে মানুহে বুজিবলৈ হ'ব আমি ছোৱালীবোৰে বিনা বজাই থকা সৰস্বতীও হ'ব পাৰোঁ নাৰায়ণৰ ভৰি পিটিকি থকা লক্ষীও হ'ব পাৰোঁ আৰু অসুৰৰ মুণ্ড কাটি ৰণচণ্ডী নৃত্য কৰা মা কালিও হ'ব পাৰোঁ মাফ কৰিবি মনোৰঞ্জন চৌধুৰী বোৱাৰী চিলেকশ্যন কৰোঁতে তোৰ বহুত ডাঙৰ ভুল হৈ গ'ল জয় মা কালী তই এতিয়া কলৈ যাবি নাজানো কলৈ যাম কিন্তু ক'ৰবালৈ যাবলৈ মন গৈছে হেঁপাহ পলুৱাই কান্দিবলৈ মন গৈছে অকণমান ভাগৰ জোৰাবলৈ মন গৈছে তই কলি কিয় যাবি তোৰ লগত মইতো যাম তয়ো যাবি হা কিয় কি কিয় কি কিয় তোক মই কিমান বাৰ ক'ব লাগে যে তই মোৰ একোৱেই নহয়